নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ। আৰু আপোনালোকে চাই আছে স্মাৰ্ট বয় অসম। এই ভিডিঅ'টো এণ্টাৰটেইনমেণ্ট পাৰ্টিৰ কাৰণে বনোৱা হয়, চ' কোনো গাত পাতি নলয়। চ' ব'লা বেছি দেৰি নকৰি ভগৱানৰ নাম লৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' তোমালোকে চাগে এইটোক চিনি পোৱাই। এইটোক যদি চিনি পোৱা, এইটোকে চিনি পাব লাগিব, কাৰণ ই লিংক এডিকেটৰ ফাৰ্ষ্ট কপি। ছোৱালীখনে ক'লা এইটোকে দেখিলেন আৰু বেলেগ লোৱা নাছিলেন। জানেই এইটো কালাৰ ট্ৰেজেডি ফালা দেখি তাক কৰিলে কাৰণে সিও ট্ৰেজেডি ফালি আছে পুৰা। ইনষ্টাগ্ৰাম খুলিবই নোৱাৰি, মুঠতে তাৰ ট্ৰেজেডি মানে কি হ'ব। চাৱনি নহ'লে দৃষ্টি নহ'লেহেঁতেন, তুমি নহ'লে প্ৰেম নহ'লেহেঁতেন। বাহ, বৰ গুৰুত্বপূৰ্ণ কথা ক'লে ই। চাৱনি নোহোৱা দিন দৃষ্টি নহ'লেহেঁতেন, কিন্তু তাই নোহোৱা দিন প্ৰেম নহ'লেহেঁতেন। তাই কোক স্বৰ্গৰ অপেশ্বৰীও তাই নোহোৱা দিন প্ৰেম নহ'লেহেঁতেন। কাণৰ তলত দি পকৰত তেল অকণমান দি খুৱাই থৈ দে। চাৱনি নহ'লে দৃষ্টি নহ'লেহেঁতেন, তুমি নহ'লে প্ৰেম নহ'লেহেঁতেন। পাতছদিও এটা সীমা থাকে, মানে ই কেলা একদম সীমা বাহিৰ কৰি দিছে। চালে বেন কি লৰে চা বা তাৰ লাষ্টৰ হাঁহিটো চা না। এই মুখখন জপা মাখি মাৰিব বুলিব, মুখখন জপাই প্ৰিয় মানুহজনে এৰি থৈ গ'লেও ইমান কষ্ট নহয়, যিমান কষ্ট আপোন মানুহজন সলনি হ'লে হয়। বেচেৰাটোৱে ইমান দুখত কৈছে, আপোনালোকে দুখ কৰক, ময়ো দুখ কৰোঁ। ৰ'ব, ভাল পাইছিলা আপোনজনে। এক্টিংটো ইমান বেছি হ'ল নেকি বাৰু? মই এক্টিং কৰা নাই, মই তাৰ দুখৰ সমভাগী হৈছোঁ, কিন্তু দুখো লাগিছে, কিন্তু এটা কাৰণে ভালো লাগিছে, কাৰণ নাই কি নাই। समझ रहे हो ना हम मालूम है तेरे बाप को मत सिखा। তোমাক মই কিমান ভাল পাওঁ ভাষাৰে বুজাব নোৱাৰো, কেৱল তুমি মাথো মোৰ হোৱা সেয়াই বিচাৰো। বাহ, এই চাত কালা কম দিছে না আমাৰ এছ কে চাইদুল। আই চাইদুল না জাইদুল নে বাইদুল, এইটো কালা নামেই মনত নৰয়। আকৌ তাক লৰে চালে कान के नीचे मारूंगा ना सो जाएगा। देखा आपने लापरवाही का नतीजा है। কি আছিলে ইয়াৰ নামটো? এছ কে জাইদুল নে বাইদুল, চব বাদ দিয়ক, আমি ইয়াৰ নাম বিচাৰি নুফুৰোঁ, কাৰণ মোৰ ভিডিঅ' চাই আপোনালোকে পাগল নহওক আৰু তাৰ ভিডিঅ' চাই ময়ো পাগল নহওক। চব ভিডিঅ'টো ইমানতে এণ্ড কৰি দিওঁ। থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ'। যদি ভিডিঅ' চাব লাগিলে লাইক কৰি দিব আৰু মোৰ চেনেলটো যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটা ভিডিঅ' প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিলোঁ, পাই হাঁহি থকা আৰু খুব কথা।